হেল্ল' এভৰিওৱান, মই ৰাজশ্ৰী। মই আজি আপোনালোকক যিহেতু কাইলৈ ধনতেৰাছ হয়, চ' ধনতেৰাছৰ কাৰণে যিহেতু মই অলৰেডি আপোনালোকক ক'লোৱেই, আজি ৰাতি 12 বজাৰ পিছত মোৰ ইয়াত আপোনাৰ দুখনকৈ শ্ব'ৰুম, যিটো শিৱসাগৰ আৰু মৰিয়নী, আৰু মোৰ অনলাইন অফলাইন বোথত আপোনাৰ 200 to 500 ডিছকাউণ্ট থাকিব। যিকোনো ছেট হওক বা মুঠিকাৰো হওক, আপোনালোকে 3টা মুঠিকাৰো 2500 যিটো লৈ থাকে, বাট আজি ৰাতি 12 বজাৰ পিছত যদি আপোনালোকে বুকিং কৰে আৰু কাইলৈ ৰাতি 12টাৰ ভিতৰত আপোনালোকে 2300 ল'ব পাৰিব 3টা এলেকা মুঠিকাৰো, যোৰাকেও ল'ব পাৰিব, আৰু যোৰাকে আপোনাৰ 4600 ল'ব পাৰিব অনলি ফৰ কাইলৈ দিনটোৰ কাৰণেহে দেই। আজি ৰাতিপুৱা ষ্টাৰ্ট হ'ব আৰু প্ৰত্যেক ছেটতো আপোনালোকে ডিছকাউণ্ট পাব। চব ছেট মানে যিখিনি ছেট আমি ধৰক আপোনালোকক দিম মানে ইয়াতে, বা আপোনালোকে আহি চাবহি, প্ৰত্যেক ছেটতে আপোনালোকে 200 বা 300, কিছুমান ব্ৰাইডেল কালেকশ্যনছৰ 500 আপোনালোকে ৰেহাই পাব। চ' সেইটো কাৰণে আপোনালোকক আজি বোলো ষ্টেটাছত কৈ দিছোঁ, আৰু এতিয়া যিবোৰ ছেট দিম সেইবোৰ নতুন ষ্টকৰ ছেট, বহুতখিনি ছেট আহিছে, আপোনালোকে বুকিঙো কৰি যাব পাৰে, আৰু য'ত য'ত আপোনালোকে ডিছকাউণ্ট পাব সেইবোৰ আপোনালোকে মোক ফটো স্ক্ৰীনশ্বটো লৈ হোৱাটছএপ কৰিব, পে'মেণ্ট ইনষ্টেণ্ট কৰিব, লগালগ বুক হৈ যাব ৰাতি 12টা বজাৰ ভিতৰত, যেনেকুৱাই ছেট নহওক। আৰু আপোনালোকে কাইলৈ দিনটোৰ কাৰণে আপোনালোকে ল'ব পাৰিব, আৰু ইয়ালৈ আহিব পাৰে মৰিয়নী শ্ব'ৰুমলৈ, মৰিয়নী আৰ্টছ কলেজৰ ওচৰত, আৰু ছেকেণ্ডখন শিৱসাগৰ আপোনাৰ অপজিট স্কাইশ্বিপ মৌচাক বেকাৰী একেবাৰে সন্মুখত আহিব। ছেম প্ৰাইজত ডিছকাউণ্টত পাব, যিটো ছেট আপোনালোকে পচন্দ কৰে সেই ছেটটোতে আপোনালোকে ডিছকাউণ্ট পাব। চ' আহিব কাইলৈ।